অহা কালিৰ পৰা অসমত হাজাৰ হাজাৰ অহাকালিৰ পৰা অসমত হাজাৰ হাজাৰ বাল্য বিবাহত আবদ্ধ হোৱা ব্যক্তি এৰেষ্ট হ'ব। আগত কৰাবিলাকো এৰেষ্ট হ'ব, এতিয়া কৰাবিলাকো এৰেষ্ট হ'ব। আৰু 14 বছৰৰ তলৰ ছোৱালীক যি বিয়া কৰাইছিলে বা বাচ্চা হৈছে তেওঁলোকক পস্কো এক্টত ধৰিব। মানে মোৰ ঘৰত আহিছিলে 17 বছৰ 9 মাহত আহিছিলে সি, বিয়া কৰিছোঁ মই 18 বছৰত, একদম পুৰা 18 বছৰ পুৰা পুৰি হৈছে মই বিয়া কৰিছোঁ। বাকী দিন কি কৰিছিলা? কালি কালি হ'ব কিনা, মানে তুমি কম বয়সত বিয়া পাতিছা? Oh, my God.